পিছফালজনী জুনমন ৰাভা নেকি তাই তাই দুদিন আগত মোৰ লগতে আছিলে, মোৰ ছিকিউৰিটি হৈ আছিলে, বিশেষকৈ গৰিমাৰ লগত আছিলে। প্ৰয়াত এছ আই জুনমনি ৰাভাৰ মৃত্যুৰ সন্দৰ্ভত অসমৰ জনপ্ৰিয় হাৰ্টথ্ৰব জুবিন গাৰ্গৰ এক বিশেষ মন্তব্য। জুবিন গাৰ্গে জুনমনি ৰাভাৰ মৃত্যুৰ সম্পৰ্কে কি ক'লে জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। লগতে জনাওঁ যে জুনমনি ৰাভাৰ দুৰ্ঘটনাৰ প্ৰত্যক্ষদৰ্শী হিচাপে ওলোৱা প্ৰণৱ দাস ওৰফে নালিয়াৰ সাক্ষাৎকাৰ গ্ৰহণেই হ'ল একাংশ সাংবাদিকৰ অপৰাধ। অপৰাধীৰ দৰে সাংবাদিকক বহুৱাই থোৱা হ'ল এনেদৰে মজিয়াত, আৰু সেই সাংবাদিকসকলৰ এক বিশেষ পোষ্ট সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে, য'ত লিখা আছে এছ আই জুনমনি ৰাভাৰ দুৰ্ঘটনাৰ প্ৰত্যক্ষদৰ্শী বুলি দাবী কৰা বোকাঘাটৰ ৰজাবাৰীৰ প্ৰণৱ দাস ওৰফে নালিয়াৰ ভাষ্য গ্ৰহণ কৰাটো আমাৰ ভুল আছিল নেকি? আমি গ্ৰহণ কৰা ভাষ্যৰ বাতৰি আকাৰত ইতিমধ্যে সম্প্ৰচাৰ হ'ল। ইয়াৰ পিছত প্ৰণৱ ওৰফে নালিয়াৰ সৈতে আমাৰ কোনো যোগাযোগ নাই। তেনেস্থলত আমাক চি আই ডিয়ে বোকাঘাট আৰক্ষী থানালৈ তলব কৰি সোধা পোছা কৰাৰ কাৰ্য ৰহস্যজনক, আমাক মানসিকভাৱে হাৰাশাস্তি কৰা বুলি অনুভৱ কৰিছোঁ। এই ঘটনাৰ সম্পৰ্কে আপোনালোকৰ মতামত কমেণ্টত জনাব বুলি আশা ৰাখিলোঁ। আনফালে অসমৰ জনপ্ৰিয় গায়ক জুবিন গাৰ্গে জুনমনি ৰাভাৰ সম্পৰ্কে কি ক'লে এবাৰ শুনো আহকচোন। গুৰি হৈ আছিলে, বিশেষকৈ গৰিমাৰ লগত আছিলে তাই। মানে সোমাওঁতে মই ক'লোঁ তই গৰিমাৰ লগত থাক, তাই গৰিমাৰ লগতে থাকিলে ৰাতিপুৱালৈকে। তো এইটো দুখজনক কথা এটা, এইটো বাকী কাহিনী মই নাজানো আৰু ক'ত কি কাহিনী, সেইবোৰ মোৰ দৰকাৰো নাই। আৰু এইবোৰ চাইক'লজিকেল কেছবিলাক আৰু সেইটো এতিয়া আইনে যেনেকৈ চাব, যি যি সূত্ৰ পাব, তথ্য পাব, সেইধৰণে তেওঁলোকে হেৰি কৰিব। মই এইবোৰ নামাতো, খালি বেয়া কথা এইবিলাক।